নমস্কাৰ চাৰ্বিদৰ সকল, দেশৰ লাখ লাখ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ কাৰণে গুৰুত্বপূৰ্ণ শেহতীয়া খবৰ, য'ত এক শেহতীয়া জাননী প্ৰকাশ পাইছে যাৰ ফলত কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে উপকৃত হ'বলৈ গৈ আছে। আৰু সেয়েহে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে তেওঁলোকে এটা নেশ্যনেল ইনক্ৰিমেণ্ট পাবলৈ গৈ আছে হয় চাৰ্বিদৰসকল। আৰু ইয়াৰ বিষয়বস্তু আপোনালোকে নিশ্চয় দেখিবলৈ সক্ষম হৈছে। আৰু এয়া হ'ল যোৱা 12 ছেপ্টেম্বৰৰ শেহতীয়া খবৰ। আৰু সেই খবৰৰ ভিত্তিত এতিয়াৰ পৰা যিকোনো চৰকাৰী কৰ্মচাৰীসকলে তেওঁলোকে যদিহে 30 জুন তাৰিখে অৱসৰ গ্ৰহণ কৰে, তেনেস্থলত 30 জুন তাৰিখে অৱসৰ গ্ৰহণ কৰা চৰকাৰী কৰ্মচাৰীসকলে তেওঁলোকে এটা এক্সট্ৰা ইনক্ৰিমেণ্ট লাভ কৰিব। কিয়নো জুলাই মাহত যিহেতু ইনক্ৰিমেণ্ট দিয়া হয়, তেনেস্থলত 30 জুন তাৰিখলৈকে তেওঁলোকে অৱসৰ গ্ৰহণ কৰাৰ ফলত একদিনৰ কাৰণে তেওঁলোকে ইনক্ৰিমেণ্টৰ পৰা বঞ্চিত হয়। আৰু ইয়াৰ কাৰণে ৰাজস্থান চিভিল ছাৰ্ভিচৰ ৰিভাইজ পে নিয়ম অনুসৰি আপোনাৰ মাননীয় হনাৰেবল কৰ্টে এক ৰায়দান দিছে। আৰু এই ৰায়দানৰ ভিত্তিত আপোনাৰ 30 জুন তাৰিখে অৱসৰ গ্ৰহণ কৰা যিকোনো ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলে তেওঁলোকে এটা এক্সট্ৰা ইনক্ৰিমেণ্ট পাবলৈ সক্ষম হ'ব। সেয়েহে গুৰুত্বপূৰ্ণ ভিডিঅ' নিশ্চয়তা লাগি দিব। আনহাতে কৰ্মচাৰী আৰু পেঞ্চনৰ প্ৰতি শেহতীয়া খবৰৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।